দিন দুপৰতে নিদ্ৰা দেৱীৰ কুলাত কৰ্তব্যৰত আৰক্ষীৰ জোৱান। আৰক্ষী চকীখনৰ ৰখীয়া পাতিলে দুটা কুকুৰক। এইখন চামগুৰিৰ মোৱামাৰী আৰক্ষী চকী। আৰক্ষী চকীখনৰ ৰখীয়া হৈ আছে দুটা কুকুৰ, কাৰণ দিন দুপৰতে টোপনিত লালকাল কৰ্তব্যৰত এইজন আৰক্ষী জোৱান। দৰাচলতে আৰক্ষী চকীখনৰ ভাৰপ্ৰাপ্ত বিষয়াগৰাকীয়ে এজন আসামীক লৈ নগাঁৱৰ আদালতলৈ ওলাই গ'ল। তাৰ পিছত কৰ্তব্যৰত অৱস্থাত থকা আৰক্ষীৰ জোৱানজনে দিন দুপৰতে বিচনা পাৰি টোপনিত লালকাল হ'ল। আৰক্ষী জোৱানজনে এনেকৈ টোপনি মাৰিছে যে তেওঁ একো গমকে নেপায়। অৱশ্যে কিছু সময়ৰ পিছত সাংবাদিকৰ মাতত সাৰ পালে জোৱানজনে। নহয়, মোৰ গাটো জ্বৰ আছে। পুনৰে কুকুৰ নহয়, পোহনীয়া কুকুৰ সেইকেইটা নাই। ষ্টাফেই কম, নাই ষ্টাফেই কম। এইটো দুজন মানুহ চিকট আছে, এইটো মহামাৰী অপি সংস্কাৰ। এতিয়া হ'লে কি হ'ব, মানুহ দিব লাগিব কোৱা হৈছে। নাই এতিয়া নিজৰ দেহাটোৱেই বেয়া। এতিয়া যদি আপোনালোকে আৰু কি ক'ম আৰু, এইটো দেহাটো খুব বেয়া হৈ আছে। জ্বৰ উঠি আছে, জ্বৰ আপুনি চাব পাৰে। ল'ব কৈছিলোঁ, মেমে কৈছে আহি পেলাই দিব। নাই টোপনি সেইটো কাৰণেও হোৱা নাই, জ্বৰৰ কাৰণে হৈছে। মানুহ নহ'লে কি কৰিব, এজন মানুহে মাৰিব লাগে। ইয়াত আৰক্ষী কনিষ্টেবল দুজন আছে, আৰু হাবিলদাৰ ছুটি গ'ল, এ এছ আই চিকট গৈছে দুজন। এতিয়া মেম আছে, মই আছোঁ, বাকী কনিষ্টেবল নাই। বেটেলিয়ান পাৰ্টি আছে, সিহঁত লগত গৈছে। এতিয়া প্ৰশ্ন হৈছে যে এনেদৰেই চলিছে নেকি অসম আৰক্ষীৰ? চামগুৰিৰ পৰা বাদচাম এনজেহকৰ ৰিপৰ্ট, টাইম 8।